উপন্যাস পাঠ এই অনুষ্ঠানত প্ৰচাৰ হৈ আছে ডঃ অনুজ বৰুৱা ৰচিত উপন্যাস মহা অৰণ্যৰ ধাৰাবাহিক পাঠ পাঠ আগবঢ়াইছে নয়ন প্ৰসাদে উপন্যাস পাঠ অনুষ্ঠানটিৰ প্ৰযোজনা অৱনী বৰাৰ মহা অৰণ্য খৰকৈ খোজকেইটা দি তাৰ পাছত চিনিৰ ধাপকেইটা বগাবলৈ আৰম্ভ কৰোঁতেই ওপৰৰ সৰু পৰ্টিকখনত বৰ্ণালীক দেখা পালে তাই চকী এখনত বহি কিবা আলোচনী এখন পঢ়ি আছিল হাঁহি এটা মাৰি তাই কলেও তাৰপাছত তাই হাঁহিটো আৰু ডাঙৰ কৰি দিব খুজিছিল কিন্তু অবিনাশৰ অলপ পিছে পিছে আৰু এজন অচিনাকি মানুহো ওপৰলৈ বগাবলৈ আৰম্ভ কৰা দেখি সিমানতে হাঁহিটো বন্ধ কৰিলে ডঃ চলিহাক তাই ভালদৰে চালে চিনি নাপালে এইকেইদিন যাৰ পৰিছে অবিনাশ এইকেইদিন বৰ ব্যস্ত আছিল নেকি বৰ্ণালীৰ গেইট গ্ৰীলৰ ইণ্ডাষ্ট্ৰিটো কেনে চলিছে বৰ্ণালী আৰু অবিনাশৰ মাজত এই কথাখিনি চলিল কিছু সময় ডঃ চলিহাই মনে মনে শুনি গ'ল বৰ্ণালী উঠিব খুজিছিল তাৰ পাছতে অবিনাশে খৰধৰকৈ ক'লে তুমি চাহ এটা একো কৰিব নালাগে বহাচোন কথাকে অলপ পাতো তোমাক কথা এটা সুধিব লগা আছে সোধাচোন দুৱাৰ খবৰ কি আজিকালি অবিনাশৰ প্ৰশ্নৰ লগে লগে ডঃ চলিহাই কাণ পাতি চকু সষ্টম কৰি বৰ্ণালীৰ ফালে চালে বৰ্ণালীয়ে প্ৰথমে ওঠ দুটা টিপ মাৰি গাল দুখন ট'ল পেলাই হাঁহিলে তাৰ পাছত ক'লে তুমিও শুনিছা নেকি শুনিছা যদি ঠিকেই শুনিছা দুৱৰাই বিয়া পাতিব এইবাৰ শুনি আচৰিত হৈছা নেকি নহ'বা একো নতুন কাম কৰিবলৈ লোৱা নাই দুৱৰাই বিয়াতো সকলো মানুহেই পাতে ডক্তৰ চলিহাই পিঠিখন চোফাত পেলাই দিলে অবিনাশে আকৌ সুধিলে ছোৱালী কোন কত থাকে কি কৰে বা দুৱৰাৰ কাৰণে ছোৱালীৰ আকাল পৰিছেনে একেবাৰে ফাৰ্ষ্ট ক্লাছ ছোৱালী পাইছে কোনোবা কলেজ এখনৰ প্ৰফেচাৰ দেখিবলৈও ধুনীয়া ৰ'বা মই ফটো এখন দেখুৱাওঁ মোক দুৱৰাই দিছিল বৰ্ণালী ভিতৰলৈ গ'ল হয় এই দৌৰাই হয় কি নাম কৈছিল আপুনি বিকাশ দুৱৰা মাতটো কিছু সৰু কৰি ডৰ চলিহাই সুধিলে অবিনাশক এই ছোৱালীজনী কোন দৌৰাৰ কিবা হয় নেকি অবিনাশে হাতখন কিঞ্চিত দাঙি ডঃ চলিহাক মনে মনে থাকিবলৈ কলে ফটো এখন হাতত লৈ বৰ্ণালী ভিতৰৰ পৰা ওলাই আহিল তাই ফটোখন অবিনাশৰ ফালে আগবঢ়াই দিওঁতে ডঃ চলিহাই হাত পাতি ধৰিলে আৰু সেইখন চায়েই অস্ফুটভাৱে কিবা এটা উচ্চাৰণ কৰিলে অবিনাশেও ডঃ চলিহাৰ হাততে ফটোখন চাই ললে ফটোৰ সেই হাহো যেন কৰি থকা ছোৱালীজনী গীতিমাদত্তই হয় সিহঁতৰ ভাৱ ভংগীবোৰ দেখি বৰ্ণালী কিছু আচৰিত হৈছিল তাই অবিনাশক সুধিলে ছোৱালীজনীক চিনি পোৱা নেকি তুমি তাহানিতে পাইছিলো এতিয়া এখেতে পায় ভালকৈয়ে পায় ডঃ চলিহাই টেবুলৰ ওপৰতে ফটোখন থৈ কিছু সহজ হৈ বহিবলৈ চেষ্টা কৰিলে তেওঁ চুৰকৈ বৰ্ণালীৰ মুখলৈ চাইছিল কিন্তু তাই তেওঁৰ মুখলৈকে চাই থকা দেখি ঘূৰি অবিনাশৰ ফালে চালে অবিনাশে বৰ্ণালীক তাইৰ কোনোবা বান্ধৱীৰ বিয়াৰ খবৰ সোধাৰ সুৰত সুধিলে বিয়াখন দিন হৈছে যা যোগাৰ হৈছেনে নাই বৰ্ণালীয়েও একেধৰণেই উত্তৰ দিলে ঠিক হোৱা দুসপ্তাহৰ বেছি হল ছোৱালী দুৱৰাৰ মাক বাপেকেই ঠিক কৰিছে দুৱৰাই মোক তাৰ আগেয়ে মানে বিয়াৰ দিন লোৱাৰ আগেয়ে কথাটো কৈছিল দিন লোৱাৰ পিছদিনা মোক দেখুৱাবলৈ ফটোখন লৈ আহিছিল মই ৰাখি থলো বিয়ালৈ বহুত দিন আছে এপ্ৰিল মাহৰ কিবা তাৰিখত মই ক'ৰবাত লিখি থৈছো ৰ'বা বিয়াৰ যা যোগাৰৰ কথা সুধিছা দুৱৰাৰ নিচিনা মানুহৰ কাৰণে বিয়াৰ যা যোগাৰনো কেইঘণ্টাৰ কাম সময় আহিলে কৰিব কথাখিনি শেষ কৰি বৰ্ণালীয়ে ডক্তৰ চুলিহাৰ ফালে চালে তেওঁ একমনে টেবুলৰ ফটোখনলৈ চাই আছিল মূৰ তুলি তেওঁ প্ৰথমে অবিনাশলৈ তাৰপাছত বৰ্ণালীলৈ চালে আৰু অকৰাৰ দৰে হাঁহি এটা মাৰিলে নিশব দে দুৱৰা এতিয়া ক'ত আছে বাৰু অবিনাশে বৰ্ণালীক সুধিলে কিয় কিবা নেকি বৰ্ণালীয়ে হাঁহিমুখেৰেই সুধিছিল যদিও কপালখন কিছু কোঁচ খুৱাই লৈছিল খেলিমেলি একো নাই মাত্ৰ মোৰ দুৱৰাক এবাৰ চাবলৈ লগ পাবলৈ মন গৈছিল সেই মানুহজনে কোনোদিনেই বিয়া নাপাতিব বুলি মোক কোনেও কোৱা নাছিল দৌৰাই কোৱা নাই তেওঁ বিয়া নাপাতিবলৈ কোনো যুক্তিও নাই তথাপি মোৰ দৌৰাক এবাৰ লগ পাবলৈ মন গৈছে এনে দুৱৰা এতিয়া ক'ত আছে মই অৱশ্যে নাজানো ৰবা ৰ'বা মই ফোন এটা কৰি খবৰ কৰি চাওঁ গুৱাহাটীতে আছে যদি আজিয়েই লগ পাই যাব পাৰা টেলিফোনটোৰ ওচৰত বহিলৈ বৰ্ণালীয়ে কেইবাটাও নম্বৰ ডায়েল কৰিলে সোধা পোছা কৰিলে খবৰ একো নাপালে তাই অবিনাশক সুধিলে দুৱাৰ ঘৰলৈকে ফোন কৰি চাবা নেকি বৰ্ণালীয়ে ৰিচিভাৰটো অবিনাশৰ হাতত দিলে আৰু নম্বৰটো ভালকৈ মনত পেলাই ললে বাকীবোৰ নম্বৰৰ দৰে সেইটো নম্বৰ তাইৰ মুখস্থ নহয় চাগে অবিনাশে ভাবিলে সিফালৰ পৰা দুৱৰাৰ মাতটো পোৱাৰ পাছত অবিনাশে নিজৰ পৰিচয় আৰু অৱস্থিতি জনাই দুৱৰাক বিয়াৰ নামত শুভেচ্ছা এটা দি ললে তাৰ পাছত তেওঁক এবাৰ লগ পাবলৈ ইচ্ছা থকাৰ কথা কলে অবিনাশক কিছু আচৰিত কৰি দুৱাৰ এঘণ্টামানৰ পাছতে আগৰবাৰ লগ কৰা হোটেলখনলৈ আহিবলৈ ক'লে ৰিচিভাৰটো থৈ অবিনাশে ডঃ চলিহাৰ মুখলৈ চালে তেওঁ আশা ভৰা চকুৰে অবিনাশলৈ চাইছিল অবিনাশে এবাৰ বৰ্ণালীৰ মুখলৈ চাই তাৰ পাছত ঘূৰি ডঃ চলিহাক ক'লে অযথা লোকধাক কৰি কথা বঢ়া একো লাভ নাই মই আপোনাক আগতেই কৈছিলোঁ যে আমি একেবাৰে সঠিক ঠাইলৈকে আহিছোঁ আপোনাৰ মনৰ ইচ্ছা পূৰণ হোৱাত যদি অলপমান সহায় কৰিব পাৰে এই বৰ্ণালীয়ে পাৰিব মই কৰিব পৰা ভিতৰত একো নাই তদুপৰি মই এইবোৰ কথাৰ মাজত সোমাবও নোখোজোঁ আপোনাৰ গোটেই কথাখিনি কাহিনীটো বৰ্ণালীক বুজাওক তাৰপাছত যি হ'ব সেইটোৱেই হ'বলগীয়া কথা বৰ্ণালীয়ে গাত লৈ থকা শ্বলখন এনেই এবাৰ ঠিক কৰি ল'লে তাইৰ কথাবোৰৰ একো আগগুৰি পোৱা নাছিল ডক্টৰ চলিহাই বৰ্ণালীৰ মুখলৈ চাই আকৌ অবিনাশৰ মুখলৈ চালে বৰ্ণালী আৰম্ভণিটো অবিনাশেই কৰি দিলে তুমি যে মাজতে সুধিছিলা কিবা খেলি মেলি আছে নেকি বুলি এটা খেলি মেলি আছে এখেতক লৈ দৌৰাই বিয়া পাতিব খোজা ছোৱালীজনীক মানে এই ছোৱালীজনীক এই গীতিমা দত্তক এখেতে ভাল পাইছিল তাইও ভাল পাইছিল হেনো কিন্তু মাজতে এখেতে জুলুকি দাঙি দিওঁতে মাছ ওলাই গ'ল তুমি কি পাৰা সহায় কৰি দিয়া এখেতে তাইক বিয়া কৰাব খোজে এই ছোৱালীজনীকে মই মই কি সহায় কৰিম কেনেকুৱা সহায় কৰিম এইবোৰতো মোৰ হাতৰ বাহিৰৰ কথা বিয়াখনতো ঠিক হৈয়ে গ'ল দিন লোৱাও হৈ গ'ল কথাখিনি কৈ বৰ্ণালী কিছু লৰচৰ হৈ বহিল আৰু কিবা ক'ব খোজাৰ দৰে তাইৰ মুখখন মেলখাই থাকিল অবিনাশে ডঃ চলিহাক কলে এই বৰ্ণালী বিকাশডৰাৰ খাচ বন্ধু বৰ্ণালীয়ে বিকাশডৰাৰ ওপৰত কিমান প্ৰভাৱ পেলাব পাৰে মই নাজানো কিন্তু এইটো জানো যে অন্ততঃ মোতকৈ বেছি ভালকৈ প্ৰভাৱ পেলাব পাৰিব আপুনি যেনেকৈ পাৰে এতিয়া কথাখিনি বৰ্ণালীক বুজাওক খোলাখুলিকৈ বুজাওক মই বিকাশ দৌৰাক অলপ পাছতে লগ ধৰিম ঠিকেই কিন্তু সেইটোৰ পৰা একো লাভ নহ'ব তদুপৰি মই যে তেওঁক লগ কৰিম আপোনাৰ কথাটোৰ কাৰণে নহয় তেখেতক এনেই লগ কৰিব খুজিছোঁ যদি ইচ্ছা কৰে আপুনিও কেতিয়াবা দৌৰাক লগ ধৰি আপোনাৰ কথাটো আলোচনা কৰিব পাৰে কিন্তু আপোনাৰ যদি কিবা সহায় হ'ব পাৰে তেনেহ'লে মাত্ৰ এই বৰ্ণালীৰ দ্বাৰাহে সেইটো সম্ভৱ মোৰ দ্বাৰা নহয় দৌৰাক পাছত লগ পাম বুলি কথা দিলো পৰিস্থিতি সলনিৰ গতিটোৰ লগত ডঃ চলিহাক খাপ খাব পৰা নাছিল বৰ্ণালীয়ে বুজি নোপোৱা ভাষা এটাত তাইক কিবা বুজাবলগীয়া হোৱাৰ দৰে তেওঁ ঘনাই চকু তিপিয়াই হাতৰ আঙুলি ইফাল সিফাল কৰি চিন্তা কৰিলে যেন তেওঁ বৰ্ণালীয়ে বুজি পোৱা ভাষাটোহে বিচাৰিছে ইয়াত বেলেগে বুজাবলগীয়া একো নাই সিমানতে ৰৈ ডক্তৰ চলিহাই আকৌ চিন্তা কৰিলে বৰ্ণালীয়ে ডলিহাৰ ফালে চাই কলে আপোনালোকে মই চাহৰ যোগাৰ কৰো আপোনালোক অহা বহু সময় হল চাওকচোন মই কথা চোবাইয়ে বহি আছো বহকচোন আপোনালোক ডক্তৰ চলিহাই শলাগিলে বৰ্ণালী উঠি ভিতৰলৈ যাওঁতে লাইটটো জ্বলাই থৈ গল আন্ধাৰ হৈ আহিছিল বৰ্ণালী ভিতৰ সোমোৱাৰ লগে লগে ডক্টৰ চলিহাই অবিনাশক কিবা বুজাব খুজিলে অবিনাশৰ অলপ হাঁহি উঠি গৈছিল তেওঁক বাধা দি সি ক'লে ঠিকেই ঠিকেই সেইবোৰ কথা মুখস্থ নেওতাৰ নিচিনাকৈ গাব নোৱাৰি আপুনি তাইৰ লগত কথা বতৰা পাতি সহজ হৈ লওক তাৰপাছত আপোনাৰ কাহিনীটো লাহে ধীৰে ক'ব ডঃ চলিহাই অবিনাশৰ ফালে কিছু হালি মাতটো ফুচফুচিয়া কৰি সুধিলে আপুনি যে ক'লে ই বৰ্ণালী দৌৰাৰ খাচ বন্ধু বুলি ঠিক কেনেকুৱা বন্ধু বাৰু মই জানি থ'লে ভাল হয় অবিনাশে ডঃ চলিহাৰ দৰে মাকটো ফুচফুচীয়া নকৰাকৈয়ে কলে বৰ্ণালী দৌৰাৰ কেনেধৰণৰ বন্ধু সেইটো তাইকে সুধি ল'ব মই নকওঁ তাইৰ বিষয়ে মই আপোনাক এটা কথাই কওঁ ছোৱালীজনী ভাল তেৰা বেকা কথা নকয় আৰু তেৰাবেকা কামো নকৰে অবিনাশে ঘড়ীটোলৈ চাই মনতে অলপ হিচাপ কৰিলে সি ঘড়ীটোলৈ চোৱাটো ডঃ চলিহাই লক্ষ্য কৰিছিল অবিনাশে নিজকে কোৱাৰ দৰে ক'লে দৰা এঘণ্টাৰ পাছতে ফাঁচী বজাৰ হোটেলত লগ কৰিম বুলি কৈছিল যে বিছ মিনিট গ'লেই এতিয়া কি কৰিম বুলি ভাবিছে কথাখিনি আজিয়েই পাতি যাব পৰা হ'লে ভাল আছিল অলপ ৰৈ ডক্টৰ চলিহাই আকৌ ক'লে আপোনাৰ দেৰি হ'ব নেকি বাৰু আমি বেলেগ এদিন আহিম তেনেহ'লে তাতকৈ এটা কাম নকৰোঁ কিয় আমি আপুনি অকলে ঘূৰি যোৱাটো একো সুবিধা নাই অলপ আগুৱাই গ'লেই অ'টো পাই যাব আপুনি আজিয়েই আৰু অলপ বহি কথাখিনি পাতি যাওক মই ইয়াত কৰিবলগীয়া কাম শেষেই হ'ল মই দুৱাৰক লগ কৰিবলৈ যাওঁ মই অকলে ভাল হ'ব জানো তাতকৈ বেলেগ এদিন আহিম সেইকাৰণে আপোনাৰ হ'বলগীয়া কামবোৰ নহয়গৈ প্ৰয়োজনতকৈ বেছি ভাবি চিন্তি কাম কৰা মানুহবোৰে সদায় ট্ৰেইন ফিল কৰে বেলেগ এদিন আহি আপুনি আজিতকৈ বেছি চিনাকি বনালী এজনীক নাপায়হি আজি যিমানখিনি এৰি যাব বেলেগ এদিন আহি ঠিক তাৰ পৰাই আকৌ আৰম্ভ কৰিবহি লাগিব যিমান পাৰে আজি আগবাঢ়ি থাকিলে কি লোকচান ডঃ চলিহাই একো নামাতিলে অবিনাশে সময় নষ্ট নকৰি বহাৰ পৰা উঠিল ভিতৰলৈ যোৱা দুৱাৰখনৰ পৰ্দাখন এফালে ঠেলি সি বৰ্ণালীক মাতিলে তাই পাকঘৰৰ পৰাই গৈছোঁ অলপমান ৰবা বুলি চিঞৰিলে অলপ পাছত বৰ্ণালীয়ে চাহ বিস্কুটৰ ট্ৰে' এখন দুই হাতে ধৰি অবিনাশে দাঙি ধৰা পৰ্দাৰ তলেৰে সৰকি আহি ড্ৰয়িং ৰুমৰ টেবুলত ট্ৰেইখন থলেহি বৰ্ণালী দৌৰা এঘণ্টামানৰ পাছত মোক লগ কৰাৰ কথা কৈছিল আধা ঘণ্টামান গ'লেই তেনেহ'লে এতিয়া কি কৰিবা এখেতে কিবা ক'ব বুলি কৈছিল যে তেখেতৰ ক'বলগীয়াখিনি তেখেতে ক'ব তোমাক বুজাবলগীয়াখিনি বুজাব তুমি যিখিনি পাৰা বুজি ল'বা মই অকলেহে যাওঁ তুমি আলহীক লাহে ধীৰে সোধা পোছা কৰা বৰ্ণালীয়ে ডক্টৰ চলিহালৈ চালে তেওঁ অবিনাশলৈ অবিনাশে বৰ্ণালীক সোনকালে আকৌ এদিন অহাৰ কথা দি বিদায় লৈ কোঠাৰ পৰা ওলাই গ'ল ছিকিমিকি আন্ধাৰ হৈছিল বাহিৰত ৰাস্তাৰ লাইটবোৰ জ্বলিছে ওখ চাপৰ বিল্ডিংবোৰৰ লাইটবোৰ যেনিয়ে তেনিয়ে অকস্মাতে অকস্মাতে জ্বলি উঠি একোঠা একোঠা আন্ধাৰ বাহিৰলৈ খেদি পঠিয়াই নিজে দখল কৰি বহিছিল অবিনাশে অটো ৰিক্সা ফাঁচী বজাৰৰ ফালে পোনাই দিলে সি কথাবোৰ প্ৰথমৰে পৰা আকৌ ভাবি চালে আজিকালি মইতো একো কথাতে আচৰিত নহওঁ বুলি ধৰি লৈছিলোঁ গীতিমা দত্তৰ বিয়া যাৰ লগতেই নহওক তাত আচৰিত হ'বলগীয়া আছে কি বহুত দিনৰ আগেয়ে দেখোন মই তাইৰ বিয়া হৈ গ'ল বুলি ভাবিছিলো তাই ক'ৰবালৈ বা হেৰাই থাকিল বা কোনোবা দেশৰ প্ৰধানমন্ত্ৰী হলগৈ তেনেধৰণৰ একো খবৰেইটো মোক আচৰিত কৰি তোলাৰ যুক্তি নাই গীতিমা দত্তৰ বিয়া বিকাশ দুৱৰাৰ লগত হ'ব নোৱাৰাৰ যুক্তি কত তেনেহলে এই বে হিচাপ যেন লগা অনুভৱটো আহিল ক'ৰ পৰা দুৱৰাৰ মাজতে তাই সঁচাকৈয়ে জীৱনত বিচৰাখিনি পোৱাৰ সম্ভাৱনা দেখিছে নেকি নে তাই দুৱৰাৰ বিষয়ে একো নজনাকৈ বিয়াৰ বাবে মত দিলে নে দুৱৰা মানুহটো আজিকালি সলনি হৈ গল কিন্তু সেইটো মানুহ সলনি হোৱাটো জানো সম্ভৱ গীতিমা বাৰু ডঃ চলিহাৰ জীৱনলৈ ঘূৰি অহা উচিত নেকি যদি দুৱৰা সেই আগৰজন দুৱৰাই হয় সেইখিনি জীৱন দৰ্শনেই যদি আগলৈ থাকি যায় তেনেহলেতো গীতিমাৰ জীৱনটোৰ অৰ্থই নাথাকিল তাই বা তাইৰ ঘৰখনে বৰ্ণালীৰ বিষয়ে বা তেনেধৰণৰ কথাবোৰ জানেনে যদি নাজানে জনাই দিয়াটো উচিত হ'ব নেকি মোৰ একেবাৰে অচিনাকি বা সাধাৰণভাৱে চিনাকি কোনোবা ছোৱালীৰ ক্ষেত্ৰতে তেনেকুৱা হোৱা হলে নিশ্চয় কথাবোৰ জনাই দিবলৈ চেষ্টা কৰিলোহেঁতেন অবিনাশে কথাবোৰ চিন্তা কৰি গৈ থাকোঁতে ফাঁচী বজাৰ পাৰ হৈয়ে জাপু খুজিছিল হঠাতে কথাটো ধৰিব পাৰি সি অটো ৰিক্সা ঘূৰাই ললে হোটেলখনৰ পৰা কিছু আঁতৰৰ অটো ৰিক্সা থব পৰা ঠাইত সেইখন ৰখাই অবিনাশে ঘূৰিলৈ চালে দেৰি হ'ল নেকি বাৰু ব্যস্ত মানুহবোৰৰ ভৰিবোৰত উজুতি নোখোৱাকৈ সাৱধানে আৰু সমান ব্যস্ততাৰে সি হোটেলখনৰ ফালে আগবাঢ়িল হোটেলখনৰ প্ৰৱেশদ্বাৰত দুৱৰা ৰৈ আছিল ঘড়ী চাই চাই তাক দেখা পাই ধুনীয়া হাঁহি এটাৰে আদৰণি জনালে মই মাত্ৰ জনাইছিলোঁহে যে এনেই আপোনাক এবাৰ লগ পাব খুজিছোঁ হে আপুনি ইমান ব্যস্ত মানুহজনে যে লগ কৰাৰ সময়টো এঘণ্টাৰ ভিতৰতে ৰাখিলে মইতো অলপ আচৰিত হৈ গৈছিলো অবিনাশে হাঁহিমুখেৰে কলে সেইটো কোনো কথা নহয় আচলতে ময়ো আপোনাক কেতিয়াবা ক'ৰবাত লগ পালে অলপ কথা পাতিম বুলি ভাবি থৈছিলোঁৱেই আজি সন্ধিয়াটো মই অলপ ফ্ৰী হৈ আছোঁ গতিকে হিচাপটো মিলি গ'ল জৰুৰী কথা নাই যদিও সুবিধা পালে আপোনাক জনাম বুলি ভাবি থৈছিলোঁ যে মই বিয়া পাতিবলৈ লৈছোঁ বিকাশ দুৱৰাই বিয়া পাতিব দুৱৰাই শব্দ কৰিয়ে হাঁহিলে আৰু ক'লে মই যে বিয়া পাতিবলৈ লৈছোঁ সেই কথাটো মন পচন্দৰ মানুহ এজনৰ লগত বহি আলোচনা কৰাৰ ইচ্ছা এটা আছিল মোৰ বিজনেছৰ দুনিয়াৰ মানুহখিনিৰ লগত এই ধৰণৰ কাম এটা কৰিব নোৱাৰি সেয়েহে আপোনাৰ কথাটো মনত ৰাখিছিলোঁ আপোনাক কথা দিয়াও আছে মনত আছেনে আপোনাৰ অবিনাশে শলাগিলে তাৰ মনত আছে ঠেক প্ৰৱেশদ্বাৰৰে ভিতৰৰ পৰা ওলাই আহিব খোজা মানুহ এহাল দুখোজ আঁতৰতে থমকি ৰ'ল দুৱাৰ ৰাস্তাটো এৰি দি তাৰপাছত অবিনাশক ক'লে আহক ওপৰত ভালকৈ বহি লওঁগৈ মই বেছি সময় বহিব নোৱাৰিম কিন্তু যিখিনি সময় বহিম ভালকৈ বহিম আহক অবিনাশে বিকাশ দুৱাৰাক আগৰবাৰ লগ পোৱাৰ দৰেই একেই পৰিৱেশ আৰু অন্যান্য ব্যৱস্থাবোৰে ওপৰৰ নিৰ্দিষ্ট কোঠাটোত সিহঁতৰ বাবে অপেক্ষা কৰি আছিল দুৱৰাৰ বিয়াৰ নামত উৎসৰ্গিত প্ৰথম পেকটোৰ আধা উদৰস্থ কৰি অবিনাশে দুৱৰাৰ ফালে চাই ৰল তেওঁ নিজেই যি কয় কৈ লওক নিজৰ বিয়াৰ বিষয়ে দুৱৰাই অবিনাশৰ লগতে আৰম্ভ কৰি আগতেই পেকটো শেষ কৰিলে আৰু গিলাছটো টেবুলত থৈ অবিনাশৰ ফালে চালে তাৰ শেষ হোৱা নাই মই যে বিয়া পাতিবলৈ লৈছোঁ সেইটো কথাৰ বাদে মোৰ একো নতুন খবৰ নাই দুৱৰাই কোটৰ পকেটৰ পৰা ধুনীয়াকৈ জাপ খাই থকা ৰুমাল এখন উলিয়াই ওঠ দুটা টুকি ললে মই জানো আপুনি কিয় লগ ধৰিব খুজিছিল কিন্তু মোৰ আইডিয়া আৰু প্ৰিন্সিপলবোৰ যে মই এতিয়াও জিন্দাবাদ কৰি আছো সেইটোকে জনাবলৈ মই আপোনাক আকৌ এইখন টেবুললৈকে মাতিলো সেইদিনা মই মদৰ নিচাত তেনেকুৱা দৰ্শনৰ কথা বকিছিলোঁ বুলি নাভাবিব মই শক্তিশালী মনৰ মানুহ এতিয়াও আৰু সদায়েই এই বিয়াখন মোৰ পৰিৱৰ্তনৰ চিন বুলি ভুল নকৰিব বৰং যদি ক'ব খোজে ক'ব পাৰে মোৰ সফলতাৰ চিন এই কথাটো আপোনাক ক'বলৈ মোৰ খুব ইচ্ছা আছিল পুৰুষ হিচাপে একচেটীয়াভাৱে বহি ক'বলগীয়া কথা এইটো অবিনাশে পেকটো শেষ কৰাৰ লগে লগে দুৱাৰাই আকৌ বটল খুলিলে ছোৱালীজনীৰ বিষয়ে পাতিবলগীয়া কথা একো নাই নেকি অবিদাসে সুধিলে নিশ্চয় আছে সৌহাতেৰে বটলটো লৈ থকা দুৱৰাই মাওঁহঁতৰ তৰ্জনী আঙুলি দাঙি কলে আমি পাতিবলগীয়া সকলোতকৈ ডাঙৰ কথা সেইটোৱেই উপন্যাস পাঠ অনুষ্ঠানটিত শ্ৰোতাসকলে ইমান পৰে ডঃ অনুজ বৰুৱাৰ উপন্যাস মহ অৰণ্যৰ স্বত্বৰিংশ খণ্ডটি শুনিলে পাঠ আগবঢ়ালে নয়ন প্ৰসাদে বিভিন্ন চৰিত্ৰত অভিনয় কৰিলে চলিহা অৱনী বৰা দুৱৰা ইন্দ্ৰজিত দাস বৰ্ণালী অপৰ্ণা দত্ত চৌধুৰী আৰু অবিনাশৰ চৰিত্ৰত আছিল ঋতুপৰ্ণ দাস উপন্যাস পাঠ অনুষ্ঠানটি প্ৰযোজনা কৰিলে অৱনী বৰাই